ओम शंख चक्रधरं विष्णुं भुजं पीतवासुषं रंधीकरं ओम माधव माधव वाचि माधव माधव देवाय नमो ब्रह्मण देवाय ब्रह्मणे ओम ज्वालाभूषण शंकाशं कश्यपं महातपं दंताड़ी सर्वपाप विमुक्तस्ते दिवाकरं ओम గురుభవిష్యంకరీపాయ శ్రీ గురుభై నమ ఓం శ్రీ విష్ణువే నారాయణ నమో నమః সালে প্রতিষ্ঠা করা হয়েছে শ্রী বিষ্ণু মন্ডল আমাদের ফেব্রুয়ারি 7 তারিখে 2018 করা হয়েছে। প্রতিদিন দুইবেলা পূজা করা হয়। দুইবেলা পূজা হয় বিষ্ণু মন্ডল। আর এইটুক কেতিয়া মানে মন্দির খন কেতিয়া স্থাপিত হয়েছিল? 2018 7 ফেব্রুয়ারি বড় যজ্ঞ হয়েছিল এখানে। এটা পূজা সূজা হয় নাকি? পূজা হয়ে থাকে, পূজা থাকে, যজ্ঞ হয়ে থাকে। আৰু অলপ কওক মানে মন্দিৰখনৰ বিষয়ে। মন্দিৰখন আমাৰ সব ব্ৰাহ্মণৰ আশ্বাস, গাঁওবাসীৰ আশ্বাস। কৃষ্ণ মন্দিৰ খুব প্ৰয়োজন গোৱালপাৰা জিলা, মানে দামৰা ৰোড দুধ নাই, মানে কৃষ্ণ মন্দিৰ নাই, মানুহৰ সুবিধা হ'ব আৰু কি। হয় হয়, মই আজি প্ৰথম দেখিলোঁ, ইপিনে ভিতৰত অহা নাছিলোঁ। জানি আছে মানে। হয় হয়, যেতিয়া পূজা হ'ব তেতিয়া আহিব। পূজা এনেকুৱা কিবা তাৰিখ আছে নেকি, কেতিয়া হয় বা কি? তাৰিখ আছে, পৰিতিথি আছে, তিথি হিচাপে জনাই দিয়া হয় আৰু কি। হ'ব দিয়ক, ধন্যবাদ।